ইয়াত নিম্নমানৰ কাম হৈছে আমি পূৰ্বৰে পৰা কৈ আহিছো এই কামটোৰ ওপৰত তদন্তৰ ব্যৱস্থা হওক আৰু সেই মৰমে ইনস্পেকশ্যন অহাৰ আগে আগে ঠিকাদাৰে নিজাববীয়া কৈ এই কামখিনি ভাঙি দিছে ইয়াত সরকারি ধনৰ অপচয় হৈছে এই অপচয়খিনি কোনে দিব সরকারি ধনৰ অপচয় আমি কেতিয়াও সহ্য নকৰো আৰু এই যে 60টা পোষ্ট তেওঁলোকে ভাঙি দিছে ইয়াৰ যেটো পয়সা এই পয়সাটো ঠিকাদাৰে কৰ পৰা বহন কৰিব এইবিলাক উত্তৰ আমাক লাগিব ইয়া আমাৰ ৰাইজ হিচাপে আমাক লাগিব 60টা পোষ্ট ইয়াত ভাঙি দিয়া হৈছে 60টা পোষ্টৰ নিৰ্মাণ কাৰ্যত যি খৰচ হৈছিল এই খৰচৰ খতিয়ান কোনে দিব এই খৰচ কৰ পৰা বহন কৰা হ'ব কাৰণ চৰকাৰ ৰাইজৰ টকা এক টকাও আমি মিছইউজ হ'বলৈ নিদিওঁ যে পৰিদৰ্শন কালত আমি দেখিবলৈ পালোঁ ইয়াৰ পোষ্টসমূহ ইটাৰে চুলিং কৰা হৈছে যিটো বোল্ডাৰেৰে কৰিব লাগে যিটো বোল্ডাৰেৰে পোষ্টবোৰ নিৰ্মাণত ব্যৱহাৰ কৰিব লাগে তাত বোল্ডাৰ ব্যৱহাৰ কৰা হোৱা নাই তাত ব্যৱহাৰ কৰা হৈছে ইটা যিবিলাক পোষ্ট মাটিৰ তলৰ পৰা গাঁঠি আনিব লাগে সেইবিলাক পোষ্ট মাটিৰ ওপৰতে দিয়া হৈছে এনেকুৱা ধৰণৰ নিম্নমানৰ কাম ইয়াত আমি দেখিবলৈ পাইছোঁ আৰু এই কামটো আমি বন্ধ ৰাখিবলৈ আহ্বান জনাইছোঁ যেতিয়ালৈকে তদন্ত সম্পূৰ্ণ নহয় তেতিয়ালৈকে এই কামটো বন্ধ ৰাখিবলৈ আমি আহ্বান জনাইছোঁ আপোনালোকে চাওক যদি এই নিৰ্মাণ কাৰ্য এনেধৰণে হৈ গ'লহেঁতেন তেতিয়াহ'লে ইয়াত কি এটা পৰিস্থিতিৰ সৃষ্টি হ'লহেঁতেন এইটো ছোৱালী নিবাস বুলি আমি গম পাইছোঁ এই ছোৱালী নিবাসত যিবিলাক ছাত্ৰী অধ্যয়ন কৰি থাকিলেহেঁতেন যিবিলাক ছাত্ৰী ইয়াত থাকিলেহেঁতেন তেওঁলোকৰ ভৱিষ্যতৰ নিৰাপত্তা কি হ'লহেঁতেন এই কথা আজি সন্দেহৰ আৱৰ্তত গুচি গৈছে যদি এনেকুৱা ধৰণৰ আজি বৈজ্ঞানিক যুগ বিভিন্ন ধৰণৰ টেকন'লজি ব্যৱহাৰ কৰি বিভিন্ন নিৰ্মাণ কাৰ্য কৰা হয় এই বৈজ্ঞানিক যুগত এনেকুৱা ধৰণৰ টেকন'লজিৰে এটা কাম সম্পূৰ্ণ কৰাটো এয়া ঠিকাদাৰৰ কি মানসিকতা আমি বুজিব পৰা নাই আৰু ইয়াৰ এটা তদন্ত আমি বিচাৰিছোঁ আমি গৌৰৱ কৰিছিলোঁ যিটো নেকি তামোলপুৰ সমষ্টিৰ ভিতৰত আমাৰ তামোলপুৰ জিলাৰ ভিতৰত এখন মানে মহাবিদ্যালয় নাছিলে কলেজ নাছিলে কিন্তু যেতিয়া 2021 বৰ্ষৰ যিটো মাননীয় মুখ্যমন্ত্ৰী আমাৰ হিমন্ত বিশ্ব শৰ্মা তেতিয়া শিক্ষামন্ত্ৰী আছিলে সেই সময়ত মানে আদৰ্শ মহাবিদ্যালয় যেতিয়া ইয়াতে গঠন হ'ল আমি গোটেই ৰাইজে আমাৰ কুমাৰীকাটা তামোলপুৰ ৰাইজে আমি শলাগ জনাইছিলোঁ আৰু অতিকে আমি আনন্দিত হৈছিলোঁ যে আমাৰ ইয়াতে এটা বৃহত্তৰ মানে আদৰ্শ মহাবিদ্যালয় স্থাপন হৈছে কিন্তু আমি দেখিবলৈ পালোঁ যোৱাকালিয়ে যিটো মানে অতি সোনকালে এইটো এই বস্তুটো মানে পোষ্টকেইটা 60টা পোষ্ট নিৰ্মাণ কৰিছিল সেইটো ভাঙি দিয়া হ'ল আৰু তাতে নিজৰ গাফিলতি মানে ঢুকুৱাই ৰখাৰ কাৰণে এই ফটকছে ভাঙি দিয়া কাৰ্যসূচীটো আমি অতিকে আমি দেখা পাইছোঁ আৰু ইয়াতে যিহেতু দেখ ইয়াতে দুৰ্নীতি হৈছে দেখ দুই নম্বৰী হৈছে কামটো ইয়াতে বোল্ডাৰৰ সলনি ইটা দিছে য'ত 6-7 ফুট মানে গাঁতৰ তলত থাকিব লাগে তাতে ওপৰত বহাই দিছে আৰু য'ত ৰোডেৰে যিটো জালি গাঁঠিব লাগে তাতে ৰোড জালি নাই টোটেলি দুৰ্নীতি হৈছে য'ত চিপছ মেটেৰিয়েল চাব লাগিছিল তাতে সেইটোও নাই গতিকে আমি ইয়াতে বিভাগীয় কৰ্তৃপক্ষক এইটো সম্পূৰ্ণ আমি দায়ী বুলি বিচাৰিছোঁ তেখেতসকলে অফিচত বহি এ চি ৰুমত বহি এই বস্তুবিলাক মানে নিজৰ টাইম পাছ কৰি থাকে এইবিলাক বস্তুটো হ'ল নিজৰ ডিপাৰ্টমেণ্টেলৰ কামবিলাক তদন্ত নকৰে আৰু তদন্ত নকৰাৰ কাৰণে আজি এইটো গাফিলতি কৰিছে আজি ঠিকাদাৰে সম্পূৰ্ণ দুৰ্নীতি কৰিছে এই দুৰ্নীতি কামটো আমি বন্ধ কৰিব বিচাৰিছোঁ এই কামটো আচলতে আমি যিটো গম পাওঁ এইটো 10-12 কোটি টকাৰ এটা প্ৰজেক্ট এই 10-12 কোটি টকাৰ প্ৰজেক্টৰ যিটো আৰম্ভণিতে যি ধৰণৰ গাফিলতি আমি দেখিবলৈ পাইছোঁ যি ধৰণৰ অৱহেলা দেখিবলৈ পাইছোঁ এই কামটো কিমান ভাল হ'ব এইটো আমাৰ সন্দেহ উপজিছে এতিয়া স্থানীয় ৰাইজৰ আমাৰ দল সংগঠনৰ সন্দেহ উপজিছে আমি আহ্বান জনাম হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি আহ্বান জনাম প্ৰমোদ বড়ো ডাঙৰীয়াক আৰু আমি আহ্বান জনাম তামোলপুৰ সমষ্টিৰ বিধায়ক যিজনে এই তামোলপুৰ সমষ্টিক প্ৰতিনিধিত্ব কৰে তেওঁ ইয়াৰ স্থানীয় বাসিন্দা হয় তেওঁ এইটো কাম কেনেধৰণে পৰ্যবেক্ষণ কৰিছে ইয়াত বিভাগীয় কৰ্তৃপক্ষৰ কোন জড়িত হৈ আছে কোন ঠিকাদাৰে এই কাম কৰিছে এই সকলোবোৰৰ এটা তদন্ত কৰক আৰু যিজন ঠিকাদাৰক এই কামটো দিয়া হৈছিল তেওঁক ইয়াৰ পৰা বিৰত ৰাখি নতুন ঠিকাদাৰক এই কামত নিযুক্তি দিয়ক আৰু এই কাম অতি কম সময়ৰ ভিতৰত হিমন্ত বিশ্ব শৰ্মাই যেতিয়া ইয়াত আধাৰশিলা স্থাপন কৰা হৈছিল আধাৰশিলা স্থাপনত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিল যে 6 মাহৰ ভিতৰত ইয়াত মহাবিদ্যালয়খনৰ কাম কাজ আৰম্ভ হ'ব কিন্তু আজি 2 বছৰ উকলি গ'ল 2 বছৰ উকলি যোৱাৰ পিছতো ইয়াত ক্লাছটো দূৰৰ কথা ইয়াত আৰম্ভণিৰ কাম আপোনালোকে দেখিছে কি ধৰণৰ নিম্নমানৰ কাম হৈছে এই সকলো বিষয়ৰ ওপৰত তদন্ত ঘোষণা হওক আৰু পি টি আৰৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আটাই দায়িত্ব সহকাৰে এই কামটোৰ তদন্ত কৰি কুমাৰীকাটাৰ যিখন আদৰ্শ মহাবিদ্যালয় স্থাপনৰ সিদ্ধান্ত লোৱা হৈছিল এই মহাবিদ্যালয়খন স্থাপন কৰক আৰু অতি শীঘ্ৰে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলক পঢ়াৰ সুযোগটো দিবলৈ আমি আহ্বান জনাইছোঁ।